তোমালোকে মনোযোগ দি শুনিবা শ্ৰাৱণ দৰ্শন সঁজুলি কি হয় আৰু শ্ৰেণীকোঠাত কিয় ব্যৱহাৰ কৰা হয় সেই বিষয়ে আজি আমি জানিবলৈ চেষ্টা কৰিম কিন্তু এই শ্ৰাৱণ দৰ্শন সঁজুলিৰ বিষয়ে আলোচনা কৰাৰ পূৰ্বে প্ৰথমতে মই তোমালোকৰ লগত আমাৰ পঞ্চ ইন্দ্ৰিয়ৰ বিষয়ে থুলমূলকৈ অলপ আলোচনা কৰিম তোমালোকে মনোযোগ দি শুনিবা ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোৱে জানা যে আমাৰ শৰীৰত পাঁচটা ইন্দ্ৰিয় আছে এই পাঁচটা ইন্দ্ৰিয়ই আমাৰ শৰীৰত পাঁচ ধৰণৰ পৃথক পৃথক ভূমিকা পালন কৰে এই পাঁচটা ইন্দ্ৰিয়ই আমাৰ মগজুক বাহ্যিক জগতৰ লগত যোগাযোগ স্থাপন কৰাত সহায় কৰে ছাত্ৰ ছাত্ৰীসকল তোমালোকে জানানে আমাৰ এই পঞ্চ ইন্দ্ৰিয়সমূহক জ্ঞান ইন্দ্ৰিয় বা জ্ঞানৰ প্ৰভেশ দ্বাৰ বুলিও কোৱা হয় কিয় কোৱা হয় বাৰু জানানে কাৰণ এই পঞ্চ ইন্দ্ৰিয়সমূহ হৈছে আমাৰ মগজুৰ বিভিন্ন আহিলা স্বৰূপ আমি দৈনিক লাভ কৰা সকলো ধৰণৰ বাৰ্তা বা জ্ঞান এই পঞ্চ ইন্দ্ৰিয়ৰ যোগেদি আমাৰ মগজুত প্ৰৱেশ কৰে এই পঞ্চ ইন্দ্ৰিয়ৰ অবিহনে আমাৰ পক্ষে কোনো ধৰণৰ বাৰ্তা বা জ্ঞান লাভ কৰা সম্ভৱ নহ'ব এই পাঁচটা ইন্দ্ৰিয়ৰ ভিতৰত যি দুটা ইন্দ্ৰিয়ই আমাক শিক্ষাদান আৰু শিক্ষা গ্ৰহণ কৰাত বিশেষভাৱে সহায় কৰে সেই দুটা ইন্দ্ৰিয় হৈছে আমাৰ শ্ৰৱণ ইন্দ্ৰিয় আৰু দৰ্শন ইন্দ্ৰিয় শ্ৰৱণ ইন্দ্ৰিয়ই আমাক শুনাত আৰু দৰ্শন ইন্দ্ৰিয়ই আমাক দৰ্শন কৰাত সহায় কৰে এই দুটা ইন্দ্ৰিয়ই শিক্ষাদান আৰু শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াক অধিক ফলপ্ৰসূ কৰি তোলে শ্ৰেণীকোঠত ব্যৱহাৰ কৰা শ্ৰৱণ দৰ্শন সঁজুলিবোৰে ছাত্ৰ ছাত্ৰীৰ এই ইন্দ্ৰিয় দুটাক বিশেষভাৱে উদ্দীপিত কৰি শিক্ষা গ্ৰহণৰ বাবে প্ৰস্তুত কৰি তোলে এই শ্ৰাৱণ দর শব্দটোত দুটা শব্দ অন্তৰ্নিহিত হৈ আছে এটা হৈছে শ্ৰৱণ অৰ্থাৎ শুনা আৰু আনটো হৈছে দৰ্শন অৰ্থাৎ দেখা গতিকে শ্ৰাৱণ দর সঁজুলি বুলি ক'লে সেইবোৰ সঁজুলিক বুজাই যিবোৰ সঁজুলিয়ে আমাক দেখা আৰু শুনা সেই দুয়োটা কাৰ্য একেলগে সম্পাদন কৰাত সহায় কৰে ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় ইয়াৰফোনছ দেখিছা মাইক্ৰফোন দেখিছা টেপ ৰেকৰ্ডাৰ দেখিছা এই সঁজুলিবিলাকৰ কাম কি বাৰু এই সঁজুলিবিলাকে আমাক বিভিন্ন ধৰণৰ শব্দ শুনাত সহায় কৰে গতিকে শ্ৰাৱণ সঁজুলি বুলি ক'লে সেই সঁজুলিবোৰক বুজায় যিবোৰ সঁজুলিয়ে আমাৰ শ্ৰৱণ ইন্দ্ৰিয়ক বিশেষভাৱে উদ্দীপিত কৰে আৰু আমাক বিভিন্ন ধৰণৰ শব্দ শুনাত সহায় কৰে ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় শ্ৰেণীকোঠাত মানচিত্ৰ দেখিছা তথ্যচিত্ৰ দেখিছা এই সঁজুলিবিলাকে তোমালোকক কেনেদৰে সহায় কৰে বাৰু এই সঁজুলিবিলাকে তোমালোকক দর্শন অর্থাত বিভিন্ন ধৰণৰ দৃশ্য দেখাত সহায় কৰে গতিকে দর্শন সঁজুলি বুলি ক'লে সেইবোৰ সঁজুলিক বুজায় যিবোৰ সঁজুলিয়ে আমাৰ দর্শন ইন্দ্ৰিয়ক উদ্দীপিত কৰে আৰু আমাক বিভিন্ন ধৰণৰ দৃশ্য দেখাত সহায় কৰে কিন্তু আমাৰ দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা এনে কিছুমান সঁজুলি আছে যিবোৰ সঁজুলিয়ে আমাক দেখা আৰু শুনা এই দুয়োটা কাৰ্য একেলগে সম্পাদন কৰাত সহায় কৰে যেনে মোবাইল ফোন কম্পিউটাৰ ইত্যাদি সেই সঁজুলিবোৰক শ্ৰাৱণ দৰ্শন সঁজুলি বুলি কোৱা হয় গতিকে শ্ৰাৱণ দৰ্শন সঁজুলি বুলি ক'লে সেইবোৰ সঁজুলিক বুজায় যিবোৰ সঁজুলিয়ে আমাৰ শ্ৰৱণ ইন্দ্ৰিয় আৰু দৰ্শন ইন্দ্ৰিয় এই দুয়োটা ইন্দ্ৰিয়কে উদ্দীপিত কৰে আৰু আমাক দেখা আৰু শুনা সেই দুয়োটা কাৰ্য সম্পাদন এই শ্ৰৱণ দৰ্শন সঁজুলিবোৰ যেতিয়া শ্ৰেণীকোঠাত শিক্ষাদান্যত ব্যৱহাৰ কৰা হয় তেতিয়া সেই সঁজুলিবোৰক শিক্ষাদানৰ সঁজুলি বুলি কোৱা হয় এই শ্ৰাৱণ দর্শন সঁজুলিৰ ব্যৱহাৰে শ্ৰেণীকোঠাবোৰ অধিক আকৰ্ষণীয় কৰি তোলে ছাত্ৰ ছাত্ৰীসকল শ্ৰাৱণ দর্শন সঁজুলি কাক বোলে সেই বিষয়ে আজি আমি আলোচনা কৰিলো মোৰ পৰৱৰ্তী আলোচনাত মই শ্ৰৱণ দৰ্শন সঁজুলিৰ শ্ৰেণীকোঠাত ব্যৱহাৰৰ বিষয়ে আলোচনা কৰিম আৰু শেষত সকলোৱে মনোযোগ দি শুনাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ